অসমৰ পৰ্যটনস্থলীসমূহৰ ভিতৰত শিৱসাগৰ অন্যতম। ঐতিহাসিক শিৱসাগৰ চহৰত আছে ঐতিহাসিক শিৱদৌল, শিৱসাগৰ বৰপুখুৰীকে ধৰি বহু কীৰ্তিচিহ্ন। কিন্তু অতি পৰিতাপৰ বিষয় যে এই ঐতিহাসিক শিৱসাগৰ চহৰৰ মূল যি বাট পথ আছে বৰ্তমান বিধ্বস্ত হৈ পৰিছে। মই বিশেষকৈ দেখুৱাব বিচাৰিছোঁ শিৱসাগৰৰ ভুৱন চন্দ্ৰ গগৈ, যিটো বি জি ৰোড নামেৰে জনা যায়, সেই বি জি ৰোডৰ অৱস্থা বৰ্তমান সম্পূৰ্ণ মৰণ থানলৈ পৰিণত হৈছে। এই বি জি ৰোডৰ অৱস্থা বৰ্তমান পথ যেন নহয় পুখুৰীহে, সেই পৰিৱেশে বৰ্তমান সৃষ্টি হৈছে। কাৰণ দীৰ্ঘদিন ধৰি মেৰামতি কৰা হোৱা নাই এই বি জি ৰোডটো, যাৰ বাবে এজাক বহুদিনৰ মূৰত আজি পাতলীয়া এজাক বৰষুণ দিয়াৰ পিছতে বি জি ৰোডৰ অৱস্থা এইটো। যিহেতু ইয়াত দ দ গাঁতৰ সৃষ্টি হ'ল, পুখুৰী সদৃশ গাঁতৰ সৃষ্টি হ'ল, বৰ্তমান এজাক বৰষুণ দিয়াৰ পিছতে এই সমগ্ৰ বি জি ৰোডটো বৰ্তমান মৰণ থানলৈ পৰিণত হৈছে। মই ইয়াৰ যিসকল স্থানীয় লোক আছে মই তেওঁলোকৰ পৰা জানিব বিচাৰিম যে 121 কোটি টকা আমন্ত্ৰণ দিয়া হৈছিলে বি জি ৰোডৰ পথটো পুনৰ নিৰ্মাণৰ বাবে, কিন্তু আজিলৈকে নহ'ল, কি ক'ব? আজি 9 মাহ দিন ধৰি আমাৰ ব্যৱসায় প্ৰতিষ্ঠান ইমান বেয়া হৈছে, চব ৰাস্তাৰ প্ৰতি বৰষুণ পায়, অলপ বৰষুণ দিলে মানুহ যাব নোৱাৰা হৈছে, এক্সিডেণ্ট হয়, এতিয়া এক্সিডেণ্ট হয়, কালি ৰাতি যোৱা নিশা ৰাতিও এক্সিডেণ্ট হ'ল, কিন্তু একো নহ'ল। আমাৰ ব্যৱসায় ইমান প্ৰতিষ্ঠান বৰষুণ দিলে দোকানৰ ভিতৰতো পানী সোমাইছে, সকলো অনিষ্ট হৈছে, কি ক'ব? এই বি জি ৰোড আজি মানে আজি 10-12 মাহৰ পৰা একদম মানে অৱস্থা যিখিনি বেয়া হৈছে, একদম দোকান পানী সোমাইছে, আমাৰ একদম কাৰোবাৰ বিজনেছ নাই, আমি একদম মানে ঘৰ চলিবৰ কাৰণে বহুত দিগদাৰ হৈছে। আমি যেনে তেনে ধৰি লওক চলি আছে, এতিয়া অৱস্থা হৈছে যে ভিটা বিচাৰিব লাগিব, যিটো অৱস্থা হৈছে সেইকাৰণে এইটো চাব লাগিব, আপোনালোকেও এইটো ধ্যান দিয়ক যে বি জি ৰোডৰ যি অৱস্থা, এয়া মাত্ৰ এচুৱাহে দেখুৱাইছোঁ। এই সম্পূৰ্ণ যিটো পথ আছে শিৱসাগৰ চহৰৰ পৰা নাজিৰালৈকে, নাজিৰা সংযোগী এই পথটো, এই পথটোৰে সকলো অহা যোৱা কৰে, এই দুৰৱস্থা বৰ্তমান মৰণ ফাণ্ডলৈ পৰিণত হৈছে, কিন্তু ইয়াৰ পিছতো গা লৰা নাই। মই জানিব পাৰিছোঁ মেজৰকে দাদা কি অৱস্থা হৈছে এই বি জি ৰোড, একদম গেলা, বৰষুণৰ একদম গেলা, বোধতে গাঁত বেটেৰী পাল্টি হ'ব হ'ব হৈছে, এনেকুৱা চলাবলৈ অসুবিধা হৈছে। হয়, এনেধৰণেই স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ পৰা সকলো অহা যোৱা কৰে এই পথটোৱে, কিন্তু বৰ্তমান মই দেখুৱাইছোঁ এই সমগ্ৰ পথটোৱেই বৰ্তমান মৰণ ফাণ্ডলৈ পৰিণত হৈছে, অথচ ইয়াৰ পিছতো গা লৰা নাই প্ৰশাসনৰ, গা লৰা নাই বিভাগীয় কৰ্তৃপক্ষৰ, লোক নিৰ্মাণ বিভাগৰ। এয়া মই দেখুৱাইছোঁ অসম মালাৰ অধীনত পুনৰ নিৰ্মাণৰ বাবে কাম কৰিছিলে, কিন্তু 10 মাহ ধৰি কাম বন্ধ হৈ আছে। আৰু এইবিলাক যিটো নলা নৰ্দমা দেখিছে, এইবিলাক আধা নিৰ্মাণ কৰি, অৰ্ধ নিৰ্মাণ কৰি এনেধৰণে এৰি থৈ গ'ল, যাৰ বাবে ইয়াৰ যিবিলাক ব্যৱসায় প্ৰতিষ্ঠান আছে সেইবিলাকো বিস্তৰ ক্ষতিৰ সন্মুখীন আছে। আৰু সম্পূৰ্ণ মই পুনৰ কৈছোঁ যে মৰণ ফাণ্ডলৈ পৰিণত হৈছে। এই নলাত পৰিও বহু লোক দুৰ্ঘটনাগ্ৰস্ত ইয়াত দুৰ্ঘটনাত পতিত হৈছে, কাৰণ এইটো এটা পদপথ আছিলে, পদপথটো বৰ্তমান এই অৱস্থা। সেই যিটো পথ মূল পথ, সেই পথৰো আমি দেখুৱাইছোঁ কি ধৰণৰ দ দ গাঁতৰ সৃষ্টি হ'ল, কিন্তু ইমানৰ পিছতো আচলতে গা লৰা নাই সংশ্লিষ্ট বিভাগৰ, বহু লোক দুৰ্ঘটনাত আহত হৈছে এই পথটোত। আচলতে মৃত্যুমুখত পৰিলেহে, কোনো লোক নিহত হ'লেহে গা লৰিব নেকি প্ৰশাসনৰ, লোক নিৰ্মাণ বিভাগৰ, সেই প্ৰশ্ন বৰ্তমান উত্থাপন হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।